শারদীয় দুর্গাপূজালৈ মাজত মাত্র কেইটামান দিন বাকী আৰু চৌদিশে এতিয়া এক উৎসৱমুখৰ পৰিৱেশ শারদীয় দুর্গাপূজাক লৈ আৰু শাক্ত ধৰ্মাৱলম্বী লোকসকলৰ এটা প্ৰাণৰ দেৱী। এই প্ৰাণৰ দেৱীগৰাকী যিহেতু ধৰালৈ আহিব, গতিকে এই দেৱীক সৰ্বতোপ্ৰকাৰে আচলতে পূজা অৰ্চনা কৰিব আৰু এখন বিশেষ ধৰণৰ পূজা দেখাবলৈ ওলাইছোঁ, য'ত আজিৰ পৰা পূজা আৰম্ভ হৈছে, নৱৰাত্ৰি উদযাপনৰ পূজা আৰম্ভ হৈছে। সেয়া হৈছে উত্তৰ গুৱাহাটীৰ পৰম শিৱ মন্দিৰৰ দুৰ্গা পূজা আৰু পোনে পোনে দেখুৱাই আছোঁ এক সাত্বিক প্ৰক্ৰিয়া আৰু সম্পূৰ্ণ বৈদিক পৰম্পৰাৰে এই উত্তৰ গুৱাহাটী পৰম শিৱ মন্দিৰৰ যি দুৰ্গা পূজা উদযাপন হয় আৰু আজি নৱৰাত্ৰি উদযাপন হৈ আছে, এনেদৰে দেখুৱাই আছোঁ উত্তৰ গুৱাহাটী পৰম শিৱ মন্দিৰৰ পৰা। আচলতে কাশী দাৰ পৰা আচলতে পুৰোহিতসকল আহিছে আৰু সেই পুৰোহিতসকলে যজ্ঞ কৰিব আৰু নদিনেই যজ্ঞ চলিব আৰু এফালে যজ্ঞ আনফালে খণ্ড হনুমান চালিচা, এনেধৰণে সম্পূৰ্ণ এটা বৈদিক পৰম্পৰাৰে এই দুৰ্গা পূজা উদযাপন হৈ আছে আৰু আজিৰ পৰা উদযাপন হৈছে। আৰু দেখুৱাম পুনৰবাৰ বিভিন্ন প্ৰান্তৰ পৰা এইদৰে ভক্ত দৰ্শনাৰ্থীসকল আহিছে, পুৰোহিতসকল আহিছে আৰু পুৰোহিতৰ মন্ত্ৰোচ্চাৰণত আচলতে এটা আধ্যাত্মিক পৰিৱেশ বিৰাজমান কৰিছে। আৰু পোনে পোনে জানিব বিচাৰিম আয়োজকসকলৰ সৈতে যি নৱৰাত্ৰি উদযাপনে নদিনীয়া দুৰ্গা পূজাৰ প্ৰস্তুতি কেনেকুৱা। নমস্কাৰ, আমাৰ পৰম শিৱ মন্দিৰ প্ৰাংগণত আমি নৱৰাত্ৰি উৎসৱ পালন কৰি আহিছোঁ, এইবাৰো আমি পালন কৰিবলৈ বিচাৰিছোঁ। গতিকে আমাৰ ইয়াত কাশীৰ পৰা পুৰোহিতসকল আহিছে, আমাৰ পুৰোহিতসকলে ইয়াতে চণ্ডীপাঠ কৰিব, ৰুদ্ৰ অভিষেক কৰি এই পূজা ভাগ কৰিব। গতিকে জগত কল্যাণৰ কাৰণে আমি যি এই আয়োজন কৰিছোঁ সেয়া নিশ্চয় সফল হ'ব বুলি আমি ধাৰণা কৰিছোঁ। ধন্যবাদ। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इस शारदीय नवरात्र के सो पावन अवसर पर कामाख्या के क्षेत्र पर परम शिव मंदिर प्रांगण में आज नवरात्रि प्रारंभ है। यहाँ पर काशी से पधारे हुए जो विद्युत गण हैं उनके मार्गदर्शन में, उनके निर्देश में महामंडलेश्वर श्री केशवदास जी के सानिध्य में सहस्त्र चंडी महायज्ञ का आयोजन है। पाठ होगा, उसके बाद रुद्राभिषेक, रुद्रचंडी और हवन दशांश उसका होगा। और किसे आप लोग कहाँ से आए? हम लोग आचार्य जी के नेतृत्व में बनारस से आए हुए, सभी लोग बनारस के रहने वाले हैं। हम लोग यहाँ कल पहुंचे, कल पहुंचने के बाद सबसे पहले यहाँ की परम्बा भगवती के दर्शन किए, दर्शन के बाद आकर के ये रात्रिकालीन भी व्यवस्था की गई, सुबह से भी सब लोग लगे हुए हैं और इस व्यवस्था के तहत आचार्य जी के नेतृत्व में और महाराज श्री महामंडलेश्वर केशवदास जी के नेतृत्व में जो है सहस्त्र चंडी का आयोजन, हवन और रुद्राभिषेक। सबसे बड़ी सौभाग्य की बात यह है कि जो महाराज जी ने 6 फीट का जो है शिवलिंग मंगाया है, इनका पूजन भी होगा, प्रतिष्ठा भी होगी, अभिषेक भी होगा और सभी क्षेत्रवासियों का, जनवासियों का कि कल्याण के लिए महाराज जी प्रतिवर्ष आयोजन करते रहते हैं। धन्यवाद। এইদৰে ৰাজ্যৰ বাহিৰৰ পৰা, কাশী বৃন্দাবনৰ পৰা আচলতে পুৰোহিতসকল আহিছে আৰু পণ্ডিতসকল আহিছে আৰু তেওঁলোকে যজ্ঞ আজিৰ পৰা যজ্ঞ হ'ব, 9 দিন যজ্ঞ হ'ব আৰু যজ্ঞৰে নৱৰাত্ৰি উদযাপন হ'ব আৰু ক'বলৈ গ'লে আজিৰ দিনটোৰ পৰা দুৰ্গা পূজা ইয়াত আৰম্ভ হৈছে আৰু বিভিন্ন প্ৰান্তৰ, ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা পুৰোহিতসকল আহে। পুনৰবাৰ দেখুৱাবলৈ অনুৰোধ জনাম। এনেদৰে উত্তৰ গুৱাহাটী পৰম শিৱ মন্দিৰত আজিৰ পৰা দুৰ্গা পূজা উদযাপিত হৈছে, যিটো ৰাজ্যৰ অন্যান্য মন্দিৰ বা দেৱালয়সমূহত আচলতে আৰু কিছু দুদিনমান বাকী আছে, কিন্তু নৱৰাত্ৰি উদযাপনে উত্তৰ গুৱাহাটীত এই আচলতে দুৰ্গা পূজা উদযাপিত হ'ব আৰু এনেধৰণে খুব সুন্দৰকৈ বেদীসমূহ সজোৱা হৈছে, যজ্ঞৰ বেদীসমূহ আৰু এই পণ্ডিতসকলে তেওঁলোকৰ কিছু সময়ৰ পিছতে মন্ত্ৰোচ্চাৰণেৰে এই বেদীৰ ভেটি পবিত্ৰ কৰিব আৰু যি যথাবিহিত ব্যৱস্থা আছে, বৈদিক পৰম্পৰা আছে, সেইসমূহ ইয়াত আচলতে দেখা যাব আৰু বিভিন্ন প্ৰান্তৰ পৰা আহিছে, আমি পোনে পোনে কথা পাতিব বিচাৰিম। নমস্কাৰ, মই আমি মৰাণৰ পৰা আহিছোঁ। ইয়াত আমাৰ গুৰুজীয়ে ক'লে কি ইয়াত চণ্ডী মা সহস্ৰচণ্ডী পাঠ ষ্টাৰ্ট হ'ব আজিৰ পৰা আৰম্ভ হ'ব, তো আমাক আজি সংকল্প দিবলৈ আমি ইয়াত আহিছোঁ মা সহস্ৰচণ্ডী পাঠৰ। উত্তৰ গুৱাহাটী পৰম শিৱ মন্দিৰত আজিৰ পৰা শাৰদীয় দুৰ্গোৎসৱ আৰম্ভ হৈছে আৰু নৱৰাত্ৰি 9 দিন ধৰি পূজা অৰ্চনা হ'লিব আৰু পূজা অৰ্চনাৰ অন্তত আচলতে কুমাৰী পূজনেৰে, 1000 কুমাৰী পূজনেৰে এই নৱৰাত্ৰিৰ অন্ত পৰিব আৰু শাৰদীয় দুৰ্গা পূজাৰ অন্ত পৰিব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড।
গুগল প্লে স্টোরতো পাব এই নিউজ 18 আপ।